शिवा गोपाल तुम्हार नाम कि तुम्हार नाम कि पढ़ी आसा ना कौन क्लास एफला हाँ एफला एक ना आम एक ना ऊसला हाँ कौन स्कूल हलबुद कौन क्लास फाइव तुम कौन स्कूल एक स्कूल ककाय कर्परा ढकुआखाना कत जा जग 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 कि भाड़ा डेरश टका कि आनी से सीमेंट टीमेंट आनी गई थका ककाय ठीक है कौन गाँव कले बगरी गाँव अच्छा जग जग आम ढकुआखाना जा और कि दूर आस फाट विहु ला फाट विहु कि नाम तुम ज्योति प्रसाद पेगु तुम कौन गाँव कैंसल लिटार कि कैंसल लिटार कि गान ककाय बड़ धुनिया गान कि नाम ककाय ककाय धुनिया गान रास्त गई थको ढकुआखाना कैमेरा तो लाइन आम ढकुआखाना गई थकोते आम गोपी रंजन पेगुक पालू और गोपी रंजन पेगुर गोपी रंजन पेगुए एक जाल खावी जाल और एट मोना सहित जाल मार कत जाल मार जाए सीगात जाल और गोपी रंजन पेगुए आम कलेजे शिवसगर पढ़ी कमार्स कलेज वणिज्य महाविद्यालय दीपाली बैदक चीनी पाए सके दत्त बैदक चीनी पाए आस्ना बैदक आस्ना बैदक चीनी पाए और अपना गाँव नाम आमगुरी आमगुरी गाँव गोपी रंजन पेगु देवक एजन शिक्षक आसिल देवक कि नाम आसिल देवर पेगु देवर पेगु तो एजन शिक्षक आसिल आरो अवसर प्राप्त तेखेते पढ़िब गैछिल आर्थिक अनाटनर कारणे स्नातक हब नोवारिले गुछि आहिल आरो इयात खेती बाटि करि चलि आछे चलि आछे एते ला चलि केमन आपन ला चलि कोले लास पाउर पास्ता एकु डांगर न हय पास्ता ला चलि कोन ताते किमान डांगर डांगर तु डांगर तु लरा ग्रेजुएट ভালো আপনি নোয়ালে কে লড়া গিয়ে যাবেন কি নাম তার দেবজিৎ পেগু কি কিবা করি আছেন তা কিবা করি আছেন না তেনে কি তো চাকরি বাকরি তো আমার সমস্যা তো অলপ বেয়া এই কারণে এতিয়া চেন্নাই গুছি গল ওই দিনা ওই সইছারে পঠাই দিলু চেন্নাই কি কইবল গছে কোম্পানি ও আচ্ছা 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 ঘুমাবো আর আচ্ছা বাকি লড়া গিতা বাকি লড়া গিতা এতিয়া এই ডিগ্রি সেকেন্ড ইয়ারত পরীক্ষা দিলে ব্রহ্মপুত্র কলেজ ওচৰতে হাই স্কুলত পঢ়ি এটা মাস্টৰ বিলাকে দৰমা নাপায় নি নাপায় বেঞ্চাৰ অ বেঞ্চাৰ আছে বেঞ্চাৰ স্কুল অ ৰিকগনাইজ হ'ল নহ'ল নাই ৰিকগনাইজ হৈছে অ আচ্ছা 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 হেৰি তেনে হলে পেগু আপোনালোক ইয়াত ধৰক ভৰণৰ এমএলএ হয় ভৰণৰ আহে নাহে তেনেকে আহে মাজে মাজে হয় দুভাগনালৈ আহে আমাৰ সে গ্ৰাছ লেভেললৈ ইয়াত গাঁওবিলাকলৈকে আমি ধৰক মই আগতেও আহিছোঁ বহুদিনৰ আগতে ঢকুৱাখানা মই আহিছোঁ এইফালেদি গৈছোঁ কিন্তু এতিয়া বহুদিনৰ মূৰত আহি আমি টেকেলি ফুটাৰ পৰা দেখিছোঁ স্কুটাৰ মই ঠেল ঠেলি আনিব লগা হৈছে কেইবা ঠাইৰো পানী কেৱল গোটেইকেইখন দলং ভঙা আৰু তাৰ আৰু এখন এল পি স্কুল আছে তাত এশ দুটা ল'ৰা ছোৱালী আছে তাত টিচাৰ এজন আৰু তাতো গোটেই ৰাইজে মানে অভাৱ অভিযোগ গোটেইবিলাক এই এই তাৰ গোটেই শিৱসাগৰলৈ যায় গোটেইবোৰ গ্ৰেজুৱেট ল'ৰা ৰিক্সা চলাবলৈ যায় তাত হায়াৰ ছেকেণ্ডেৰী পাছ গ্ৰেজুৱেট ল'ৰা আমাৰ শিৱসাগৰ ৰিক্সা চলায় এতিয়া ভৰত নৰ এম এল এ ভৰত নৰক নকয় নি আপোনালোকে এইবোৰ কথা যে আমাৰ কিবা কৰিব লাগে নাই কৈছোঁ আমি অৱগত কৰিছোঁ আমাৰ দুখ দুৰ্বাৰ কথা তেখেতক জনাইছোঁ লোকেল এম এল এ হিচাপে আৰু অসমৰ এজন মানে কেবিনেট মিনিষ্টাৰ সেইবাবে আমি আবেদন নিবেদন জনাইছোঁ প্ৰতি বছৰে আমাৰ এই মানমাৰৰ যিটো মঠা সেইটো মানে ভাঙি যায় আৰু ঠিক তেনেকুৱাকেই আমাৰ বৰ্তমানো 11 কোটি টকা চেংচন দিয়া হৈছে চৰকাৰৰ তৰফৰ ফালৰ পৰা এতিয়া ৰাস্তা গুণি আছে যদি কমপ্লিট হোৱাৰ
মানে ইয়ালকে রাস্তা হবনি দেখিন লাগি ইয়ালকে না না ইএনডিৰ কথা কই ইএনডি ন আমাৰ হেতু রাস্তা যেটো আপোনালকে এতিয়া আহিছে হয় হেতু রাস্তা প্ৰতি বছৰে বনা যোৱা বছৰো বনুৱা হজা হয় হৈছিল তাৰ যদি বানপানীতে আকো একন সুমাৰ কৈ তৈ বিছি গৈ ন ঠিক আছে বানপানীতে বনাওক কিন্তু সরকারৰ টকাটো আছে টকা নথকা নহয় হয় এটা ধৰক যিখিনি পানী হয় কিন্তু দুটা কালভাৰ দিব পাৰে দিব আৰু যিখিনি দলংখিনি বেয়া দলং বেছি খৰচ নহয় কাট কেটামান গানি ফালে তক ঠিকে কৰিব পাৰে ডিচিয়ে ভাগ লব লাগে ইয়াৰ এজিচিয়ে লব লাগে এম এল এ নিজে চাব লাগে আচ্ছা আপুনি কোন দলৰ মানুহ আপুনি কংগ্ৰেছ দলৰ মানুহ নেকি নহয় একো নাই এইটো মানে এইটো ছাপৰ্ট কৰোঁ আৰু কংগ্ৰেছ নহয় একো নাই একো নাই এতিয়া নিজা দলৰ এটা মানুহ আছে আমিতো কাকো মানে এইটো কৰা নাই যে তুমি বেয়া তুমি কাম কৰা তুমি এম এল এ আমাৰ কাৰণেহে হয় তুমি তোমাক ভোট দিছোঁ কাৰণে তুমি এম এল এ আমাৰ কংগ্ৰেছ এজিপি আমাক ক'বলৈ নাই আমাক আমি তোমাৰ চৰকাৰৰ প্ৰতিনিধি তুমি আমাক দলং দিব লাগিব কাৰণ আমি টেক্স দিওঁ আমি এতিয়া আমাক গোটেই আমাক আমাক শান্তিৰে থাকিব দিয়া আমাক দলং দিয়া আমাৰ ল'ৰাই পঢ়িব লাগে আমাক এটা স্থান দিয়া সেইটোৱে কথা আৰু যদি তুমি নোৱাৰা তেনেহ'লে তুমি এম এল এ হ'ব নালাগে কিন্তু ভৰত নৰ বা কোনোবা বেলেগ নৰ কোনোবা ডেকা বৰঠাকুৰ আমি ক'বলগীয়া নাই নাই কি আমিতো বেয়া নাপাওঁ মোৰ শত্ৰু নহয় গতিকে কথা আছে আমাৰ ৰাইজৰ মানুহে ৰাইজৰ কাম কৰিব লাগিব হয় হয় আচ্ছা পেগু ভাল লাগিল আপুনি আহি থাকোঁতে ভাল লাগিল আপোনাৰ নামটো ক'ব নেকি মোৰ নাম সুমেশ ডেকা সুমেশ ডেকা মোৰ ঘৰ শিৱসাগৰ নগৰত আৰু আমি ইয়াতে তুলি আছোঁ এই পাটকাই টিভিৰ কাৰণে কৰি লক্ষ্মীনাথ দলে আপোনাক লগ পাই ভাল লাগিল আপুনি কওকচোন এই অঞ্চলৰ ৰাইজে যদি বেমাৰ হয় কি কৰিবলৈ যায় ডক্টৰ আছেনে নাই পাব্লিক পি পি এছ চি আছে নাই হিমন্ত বিশ্ব শৰ্মাই খুব সৰ্বাস কৰি আছে যে আমি অসমৰ ৰাইজক স্বাস্থ্য দিছোঁ এতিয়া এই অঞ্চলৰ এটা ইম্পৰ্টেণ্ট দিচাংমুখৰ পৰা আহিয়ে ঘাটটো পায় ঘাটৰ পৰা আহি আমি দেখিছোঁ ৰাস্তা বেয়া একোডাল নাই স্কুল ভঙা কিবা কিবি ধেৰ আপুনি কওকচোন দলে আমাৰ ইয়াত স্বাস্থ্য তেনেকৈ হেৰি দিয়া নাই কোনো নাৰ্ছ দিয়া নাই ডাক্তৰ দিয়া নাই বকুলগুৰিত সেই বকুলগুৰি চাৰিআলি উপকেন্দ্ৰ এটা দিছে দিলেও তাৰ এতিয়া কোনো ঘৰ চৰ পুৰণি হ'ল বস্তু মেৰামতি কৰা নাই একো কৰা নাই তাৰপিছত এইটো আপুনি দেখিছেই নহয় ইয়াত জাষ্ট আশাকৰ্মী কেইটামান দিছে তাৰপিছত এনেকৈ আশাকৰ্মী আশা আশাকৰ্মী কি কৰিব কি কৰিব তাৰপিছত নাৰাছে তাৰ পৰা কেতিয়াবা কেতিয়াবা আহে সপ্তাহত এবাৰ নেকি মাহত চাৰিবাৰমান আহে চাগে খুব কমকৈ দেখোঁ অহা ময়ো মানে বেঞ্চাৰ স্কুলত টিচাৰহে হয় কোন স্কুলত টিচাৰ নবঙা হাই স্কুল বেঞ্চাৰ স্কুলত টিচাৰ আপুনি গ্ৰেজুৱেট গ্ৰেজুৱেট নে দলে ভাল লাগিল আমি এইবিলাক চাবলৈ আহিছোঁ ফাট বিহু আৰু লগতে মানুহৰো কথা বাৰ্তা এক অনুভৱ লৈছোঁ কাৰণ আমিতো কৰিব পৰা আমি কৰিয়ে দিলোঁ আমি আমিও ছাত্ৰ সন্থাৰ আগতে বৰ্ণৰ তলতে আছিলোঁ আমি কিন্তু হ'লেও আমি কথা হৈছে আমি ৰাইজৰ মানুহ এতিয়াও ৰাইজৰ মানুহ হৈ আছোঁ আমি কোনো দলত যোগদান কৰা নাই মানে কৈছে যে আমি বাতৰি কাকত টিভি চেনেল এনেকুৱা আমাৰ বেমাৰ হয় হয় গুড়া গাড়ী নহয় দাঙিব লাগিব চাঙি বনাই লৈ নহ'লে ঠেলা তেলা বৰকে ইয়াত চলাব নোৱাৰে কিন্তু বিশেষ ঘোঁৰা গাড়ী হেৰি কৰোঁ ঘোঁৰা গাড়ী ৰোগী লৈ যাব লাগে কেতিয়াবা চাৰিজনমান মানুহ হেৰি কৰি দাঙি দিওঁ নিব লাগে এই ডাংডৰা বা ঢকুৱাখানা নিব লাগে বা ঢকুৱাখানা বা ডাংডৰা নিব লাগে ইয়াৰ পৰা অকণমান গাড়ী চলাব পাৰে গাড়ী মানে তেনেকৈ নেলা বা ৰিক্সা আচ্ছা আমি বহুত কাম কৰি য'ত নেকি পাৰ্কোপাইল 40টা বনালে তাত 100-150টা পাৰ্কোপাইল বনাই দিয়ে তাৰপিছত যিটো পাৰ্ক আৰ চি চি পাৰ্কোপাইল এইকেইটাটো আৰু এই কিছুমানে টক গছৰ হেৰি কৰি চুচাই তাত চিমেণ্ট অকণমান দি বনাই দিয়ে আৰু যিটো চিমেণ্ট লগাইছে এতিয়া আপুনি চাব পাৰে এই ওপৰত ওপৰত ভামতি পাৰ্কোপাইলবিলাক এনাৰি পাতি আছে ক'ত আছে কোনখিনি আমি চাই যাম কোন কিমান দূৰ অঁ এইটো মদাৰগুৰি কিমান দূৰ হ'ব ইয়াৰ পৰা আপুনি হেৰি পেৰিত যাওঁতে যিটো হেৰি ইয়াৰ পৰা ইয়েন দি যিটো যিটো মানমৰা ঘাট মানমৰা ঘাটত গ'লে মাতমৰা ঘাট মানমৰা ঘাট বুলি পাবগৈ নালাগে ইয়াৰ পৰা গ'লে কোনখিনি জেগা পাৰ্কো পাইন আমি খালি চাই যাম আপুনি চাব পাৰিব চাৰিআলিটো পালে নহয় হয় যিটো মানে মানে আপুনি যে এনেকৈ এনেকৈ আহিছে হয় নাই এতিয়া পুৰণা এতিয়া মটাৰী লেখিয়া বান্ধিছে নহয় ওলাই গ'লে বেছি নাই দেখিলে পিঠা ঘাটতে যাব পাৰে তাতে পাই যাব এইটো সম্পৰ্কে আমাৰ লোকেল এম এল এ কি কৈছে কেনেকুৱা সম্পৰ্কে লোকেল এম এল এ এদিন আহিম বুলি কৈ পেলাই দুইদিনমান আহিম বুলি কৈ পেলাই অহা নাই তাৰপিছত ঠিকাদাৰেতো পইচা মেনেজ কৰিছে না ঠিকাদাৰ ছাড়া আৰ চি চি পাৰ্কো পইণ্ট টক গছৰ চিমেণ্ট ডালিছে অ বদমাছ ৰ কোন এম এল এ আপোনাৰ বৰ নহয় তাৰপিছত এতিয়া কিন্তু এতিয়া যিটো ওপৰত আছে এতিয়া নট কুঁহিছে নহয় এই নট কুঁহিয়া জেগাকে ভাগি এনেকৈ লোহাবিলাক ওলাই আছে কিন্তু পানীত পেলাই দিলে টুকুৰা টুকুৰি হৈ যায় কোনো কাম নাই কোনো কাম নাই চাব লাগিব চাব লাগিব তাৰপিছত যিটো পাৰ্কো পাইল কেইটামান বনাই থৈছে বাঁহেৰে এই বাঁহেৰে বাঁহৰে এইটো কাম দিয়ে কিছু ভাল কিন্তু